नमस्कार न्यूज नाउ सकलके स्वागतम जनाइछो स्टुडियोत मय सहालम आर लयेछो एक गुरुत्वपूर्ण प्रतिवेदन कालिर दिनतो दिल्लीर मुख्यमंत्री अरविंद केजरीवाले एक विशेष मंतव्य करिसिले आरु इयार पाछते एटा देखजुरी चर्चा आरम्भ होइछे जे अरविंद केजरीवालर मंतव्य आसिल देखर जे नोट हे नोट व्यवस्थार परा महात्मा गांधीर फटोर लगते गणेश आरु लक्ष्मीर फटो संलग्न करिब लागे भारतीय नोटत आरु अरविंद केजरीवालर ए मंतव्यर पाछते राजनीति गरम होइछे समन्त्रालक विभिन्न प्रश्नर सृष्टि होइछे ए सन्दर्भत आमार ए गुरुत्वपूर्ण प्रतिवेदन नोटर परा गांधीजीर छवि आतरवातो सहज देखि रिजार्व बैंकर आईन बा नियमे कि कय ए क्षेत्रत गांधीजीर आगत कार छवि आसिल नोटत भारतीय मुद्रात मुद्रित गांधीजीर फटोखन प्रकृत छवि ने राष्ट्रपितार प्रतिकृति छवि এই সন্দৰ্ভত এই গুৰুত্বপূৰ্ণ প্ৰতিবেদন ১৭৭০ চনত বেংক অৱ হিন্দুস্তানৰ দ্বাৰা প্ৰথমবাৰৰ বাবে মুদ্ৰা ছপা কৰা হৈছিল ভাৰতত ইয়াৰ পাছত ১৯১৭ চনত প্ৰথমবাৰৰ বাবে নোট ছপা কৰাৰ ব্যৱস্থা কৰা হৈছিল ভাৰতত এক টকাৰ নোট প্ৰচলনৰ আৰম্ভ হৈছিল ১৯১৭ চনত অৰ্থাৎ প্ৰথমবাৰ অৰ্থাৎ ১৯১৭ চনত এক টকাৰ নোট ছপা কৰা হৈছিল ভাৰতত ইয়াৰ পাছত ১৯২৬ চনত মহাৰাষ্ট্ৰত নাসিকত নোট ছপা কৰা প্ৰথমটো কাৰখানা বা মিল স্থাপন কৰা হৈছিল আৰু তাৰ পাছৰ পৰাই ছপা কৰি হোৱা হৈছে ভাৰতীয় নোটসমূহ ভাৰতৰ যিসমূহ নোট ইয়াৰে একটকীয়া নোটসমূহ বিত্তীয় মন্ত্ৰালয়ে ছপা কৰে তাৰ সমান্তৰালকে অন্যান্য সকলো নোট এক টকাৰ বাহিৰে অন্য যিবোৰ নোট দুটকীয়া পাঁচটকীয়া দহটকীয়া বা হাজার টকিয়া ২০০০ টকিয়া যি নোট ছপা হৈছে বা হৈ আহিছে এই সমগ্র নোট ছপা করে আরবিআই আরবিআই দেশত সকলো ধরনের নোট ছপা করার সিদ্ধান্ত লয় যদিও কেন্দ্রীয় সরকারেরও সম্মতি থাকে এই ক্ষেত্রত নোটত কি ফটো ছপা করা হব সেই সন্দর্ভত রিজার্ভ ব্যাংক আর কেন্দ্রীয় সরকারের যৌথ পেনেলে সিদ্ধান্ত লয় রিজার্ভ ব্যাংকর আইনত নোটখনত ফটো ছপা করার সন্দর্ভত প্রণয়ন করা হয়েছিল ১৯৩৫ চনত রিজার্ভ ব্যাংক আইন প্রণয়ন করা হয়েছিল আর ইয়ার পাছৰ পৰাই এই আইনখনত বিভিন্ন বিষয় কেনেদরে নোট ছপা করা হব তাক লৈ বিভিন্ন নীতি নিয়ম এই আইনখনত উল্লেখ করা হয়েছে রিজার্ভ ব্যাংকর আইনে কি কয় এই ক্ষেত্রত রিজার্ভ ব্যাংকর তথ্য জনা অধিকার আইনৰ ভিত্তিত অধীনত বিচৰা এক তথ্যত আগবঢ়াইছিল যে আর বি আই আইনৰ ১৯৩৪ চনৰ যি আইন এই আইনৰ ২৫ নম্বৰ ধাৰাৰ অধীনত কেন্দ্ৰীয় বেংক আৰু কেন্দ্ৰীয় চৰকাৰে নোট আৰু ইয়াৰ ওপৰত থকা ছবিৰ প্ৰিণ্ট কৰাৰ সিদ্ধান্ত হয় আনকি ইয়াৰ কোনো পৰিৱৰ্তন হলেও দুয়োটা যুটীয়া পেনেলে যুটীয়াভাৱে এই ক্ষেত্ৰত সিদ্ধান্ত লয় নোটৰ পৰা গান্ধীজীৰ ছবি আঁতৰোৱাৰ দাবী উত্থাপন হোৱাৰ পাছতে প্ৰশ্ন সৃষ্টি হৈছে সঁচাকৈ সহজ হ'ব নেকি গান্ধীজীৰ ছবি আঁতৰোৱাটো ভাৰতীয় মুদ্ৰাত ৰাষ্ট্ৰপিতা মহাত্মা গান্ধীৰ ছবি আঁতৰাবলৈ কোৱা এইটোৱে প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বে ২০১৬ চনত মোদী চৰকাৰে মহাত্মা গান্ধীৰ ছবিৰ সলনি ডক্টৰ ভীমৰাও আম্বেদকাৰৰ ছবি ৰখাৰ কথা উল্লেখ কৰিছিলে ভাৰতীয় নোটত কিন্তু পিছত এই সিদ্ধান্ত স্থগিত ৰখা হৈছিল চৰকাৰখনৰ দ্বাৰা ২০২২ চনৰ জুন মাহত অৰ্থাৎ অতি শেহতীয়াকৈ আৰ বি আয়ে এক প্ৰস্তাৱ দিছিল যে গান্ধীজীৰ ছবিৰ সৈতে ডক্টৰ ভীমৰাও আম্বেদকাৰ আৰু এ পি জে আব্দুল কালামৰ ৱাটাৰমাৰ্ক থাকিব লাগে নোটত ইয়াৰ বাবে আই টি আই দিল্লীকো এক ডিজাইন তৈয়াৰ কৰিবলৈ কোৱা হৈছিলে ২০১৭ চনত এক কমিটি গঠন কৰি দিছিলে গান্ধীজীৰ ছবিৰ উপৰিও নোটখনত অন্যান্য নিরাপত্তাজনিত কেতবোৰ চিহ্ন ৰখাৰ সন্দৰ্ভত সিদ্ধান্ত ল'বলৈ আৰু ২০২০ চনতে সেই প্ৰতিবেদন সমিতিয়ে দাখিল কৰিছে আৰ বি আইৰ ওচৰত গান্ধীজীৰ আগত কাৰ ছবি আছিল ভাৰতীয় নোটত যিহেতু গান্ধীজীৰ ছবি পৰৱৰ্তী সময়ছোৱাত প্ৰিণ্ট কৰা হৈছিল কিন্তু গান্ধীজীৰ আগত কাৰ ছবি আছিল ভাৰতীয় নোটত গান্ধীজীৰ ছবি প্ৰথমবাৰৰ বাবে ছপা কৰা হৈছিল ১৯৬৬ চনত আৰু এই স্পৰ্থা তেতিয়াৰ পৰাই আৰম্ভ হৈছে মহাত্মা গান্ধীৰ ছবিখন প্ৰথমতে ১০০ টকাৰ যি নোট প্ৰিণ্ট কৰা হৈছিলে ১৯৬৬ চনত সেই সময়ছোৱাত গান্ধীজীৰ এই ফটো প্ৰিণ্ট কৰা হৈছিলে ইয়াৰ আগতে ৰাষ্ট্ৰীয় প্ৰতীক অশোক স্তম্ভ নোটত মুদ্ৰণ কৰা হৈছিলে এই ছবিখনৰ উপৰিও ৰয়েল বেংগল টাইগাৰ্ছ
আর্যভট্টর উপগ্রহ ফার্মিং ফালিমা গার্ডেনের দরেও ছবি নোটত ইয়ার পূর্বে প্রিন্ট করা হয়েছিল। ইয়ার উপরেও কোণার্কর যে সূর্য মন্দির, সেই সূর্য মন্দির 10 টকাত 20 টকার নোটত, আলোড়ার গুহা বদ্রেশ্বর মন্দির 1000 টকার নোটত, আর গেটওয়ে অফ ইন্ডিয়ার ছবি 5000 টকার যে পূর্বর নোট আছিল সেই সমূহ মুদ্রণ করা হয়েছিল। আপনি জানি আচরিত হব যে মহাত্মা গান্ধীর যখন ফটো আপনি দেখি থাকে বা সচরাচর নোটত দেখা যায়, সেই ফটোখন গান্ধীজির প্রকৃত ফটো, সেয়া কোনো অঙ্কন করা বা প্রতিকৃতি নহয়, রাষ্ট্রপিতার মহাত্মা গান্ধীর এক প্রকৃত ছবি সেইখন। আর এই ছবি 1986 চনত তেতিয়ার ভাইসরয় ভবন বা রাষ্ট্রপতি ভবনের সন্মুখত তোলা হয়েছিল, আর তেতিয়া ইয়াক ভাইসরয় বাসগৃহ হিসাবে জনাজাত আছিল। শেহতীয়াকৈ ভারতত নাসিক, দেবাদাস, মহীশূর আর শালবনীত নোট মুদ্রণ করা হয়। 1926 চনত মহারাষ্ট্রের নাসিকত প্রথমটো নোট ছপা করা মিল স্থাপন করার পাছত এয়া ভারতত এতিয়া 4টাকৈ নোট ছপা করা মিল আছে, আর এনেধরণে আরবিআই নোট ছপা করে আহিছে। আর ইয়ার পাছতে এতিয়া প্রশ্নের সৃষ্টি হয় রাজনীতির খাতিরত যিসমূহ মন্তব্য করা হয়েছে যে গান্ধীজির ছবি আঁতরোৱাৰ কথা বা গান্ধীজির ছবির সৈতে গণেশ আর লক্ষ্মীর ফটো সংলগ্ন করার কথা। এই ক্ষেত্রত আরবিআই আর ভারত সরকারের পেনেলে যে যুটিয়া পেনেল, সেই যুটিয়া সমিতিয়ে যদি সিদ্ধান্ত লয় তেনেহলে গান্ধীজির ছবির সৈতে অন্যান্য কেতবোর চিহ্ন স্থাপন করাতো কোনো ডাঙর সিদ্ধান্ত নহয়, যদিও এই ক্ষেত্র যথেষ্ট কঠিনতা আছে। মহাত্মা গান্ধীর ফটো আঁতর করার ক্ষেত্রত বা মহাত্মা গান্ধীর ফটোর সৈতে নোট এখনত কি কি চিহ্ন থাকিব এই ক্ষেত্রত সিদ্ধান্ত লওয়ার ক্ষেত্রত যথেষ্ট কঠিনতা আছে, যদিও বা রাজনীতির খাতিরত বহুতে বহুতো মন্তব্য সময়ে সময়ে করে আহিছে। প্রতিবেদনের পর এই মুহূর্তত বিদায় লৈছো।